DPF-r dokan aru pura bondo hoi jabo Bodoland onchalot lokosobha leke DPF aru yat khokti khali hoi na thake DPF e joa khomoyot apnalokok thogale apnalokok bhoy khuale apnalokok micha kotha kole aru ajio micha kotha kobo bisare ei DPF-ok chirodinor karone bidai dibolai khomoy hol aru DPF beshi din na thake teke sokole dekhai ase nijor manuke joining korai korai dekhai thake je amar dol khokti khali hol কিন্তু আজি ইয়াত হিসাব দিছে ইয়াত আমাৰ 1749 জন মানুহ আজি আমাৰ দলত যোগদান কৰিব 1749 জন ইয়াৰ মেক্সিমামে বিপিএফৰ পৰা আহা ইদিনা প্ৰকিৰা গ্ৰামত কৰিলে তাৰ পিছত জমদুৱাৰত কৰিলে আজি ইয়াত কৰিলে উদালগুৰি কৰিব ইদিনা তামুলপুৰত কৰিলে 40 টা সমষ্টিত প্ৰত্যেকটা সমষ্টিতে 1500 2500 3000 মানুহ ফাস্ট ফেজত জয়েন কৰিবলৈ সবে ৰেডি হৈ আছে এই ফাস্ট যে ফেজ এদিন জয়েন কৰাৰ পিছত ওয়া জানুৱাৰী মাহত আকৌ সেকেন্ড ফেজ জয়েনিং হ'ব এই সেকেন্ড ফেজ জয়েনিং হোৱা লগে লগে ডিপিএফৰ দোকান আৰু পুৰা বন্ধ হৈ যাব বদলেন অঞ্চলত লোকসভা লৈকে ডিপিএফ আৰু ইয়াত শক্তিশালী হৈ নাথাকে ইনে দুজামান ডেকা লড়া গৈ পলাই কাৰ ৰেলি কৰি দেখাইছে হাগ্ৰামা মহিলাৰী ডাঙৰিয়া ইচ্ছা শনিবাৰে দেওবাৰে আমাৰ এই মানে বাঠু খেৰায় অসৰ ৰাইজে অতিষ্ঠ হৈ গৈছে সবে আমাক মেমৰেণ্ডাম দিছে বন্ধ কৰিব লাগে ইমান ডাঙৰ নেতা এজন সংগ্ৰামী এজন নেতা তাতে ধাবা খুলি ৰেষ্টুৰেণ্ট খুলি ইমান ডাঙৰ ডাঙৰ মিউজিক বজায় শনিবাৰে আৰু দেওবাৰে অসৰৰ মানুহবিলাক ছাত্ৰ ছাত্ৰীক পঢ়িবলৈ নিদিয়ে ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লাগে পৰীক্ষা আহি আছে মেট্ৰিক পছা হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা ওচৰৰ মানুহবিলাক খুব লাগে দিনটো খেতি কৰে কাম কৰে গধূলি ভাগৰ লাগি আহে খুব লাগে তাত মিউজিক বজাই বজাই গোটেই ৰাতিটো খুবলৈ নিদিয়ে এইটো লিডাৰৰ কাম নেকি এইটো লিডাৰৰ চিন্তা নেকি আজি যি চিন্তাবিলাক তেখেতসকলে লৈ আহিছে ইয়াত সমাজ গঢ়িবলৈ নহয় সমাজ ধ্বংস কৰাৰ কাৰণে কাম কৰি আছে ইয়াৰ বাহিৰে একো নহয় সেইকাৰণে ৰাইজ সজাগ হওক তেনেকুৱা অপশক্তি তেনেকুৱা সমাজৰ বিৰোধী কাম কৰা এই ৰাজনৈতিক যি দলবিলাকক চিৰদিনৰ কাৰণে বিদায় দিব লাগিব আৰু ভাল দল ভাল নেতা ভাল চিন্তাৰ মানুহক লৈ পেলাই সমাজ গঢ়াৰ কাৰণে আগবাঢ়ি যাব লাগিব।